হাই নমস্কার, মোর ইউটিউব চ্যানেল উৎপল দাস কে বি পি কে অসম লৈ আপোনালোকক স্বাগতম জানাইছো। আজি এটা অন্য ভিডিও লৈ পেলাই আপোনালোকৰ ওচৰত মই উৎপল দাসে আহিছোঁ। মোৰ ফিচাৰীৰ যি মাছ ধৰিছে, মোৰ ফাৰ্ম ফিচাৰী ফাৰ্মৰ পৰা মই আপোনালোকক এই ভিডিঅ'টো দেখাব বিচাৰিছোঁ। এয়া চাওক, আপোনালোকে এই ভিডিঅ'টোৰ পৰা আপোনালোকে জানিব পাৰিব ফিচাৰীটোৰ কিমান দক্ষ আৰু কিমান মাছ পুহিছে। আমাৰ ফিচাৰী 5 বিঘামানৰ এটা আছে। সেই ফিচাৰীটোৰ আজি মাছ ধৰি শেষ দিন, আজি মাছ ধৰাৰ শেষ দিন। ইয়াৰ পাছত আকৌ পোৱালি জিৰোৱা হ'ব, তাৰপাছত ফাৰ্মখন আকৌ আগুৱাই দিব লাগিব। 5 বিঘাৰ এটি ফিচাৰী নিজা প্ৰচেষ্টাৰে প্ৰায় 10-15 বছৰ আমি এই ফিচাৰীটোৰ ফাৰ্ম খুলি আছোঁ। ইয়াৰ পাছত পৰৱৰ্তী সময়ত আমি হাঁহ মুৰ্গী ইয়াত দিম আৰু এটা ফাৰ্ম বনোৱাৰ যোজা কৰিম। প্ৰথমতে মাছ পোহাৰ চেষ্টা কৰি আছোঁ। 15 বছৰৰ ওপৰত আমি মাছ পুহি আছোঁ। এটা 5 বিঘাৰ দৈৰ্ঘ্যৰ এটা পোহৰ চাওকচোন আপোনালোকে। চেনেলটি সাবস্ক্রাইব কৰিব আৰু কাষতে থকা বেল আইকনটি দবাই দিব, যাতে আপোনালোকে নতুন নতুন ভিডিঅ'সমূহ
সহজে লাভ কৰি থাকিব পাৰিব। আৰু লগতে জনাওঁ, সংক্ৰমণৰ পৰা ৰক্ষা পাবৰ কাৰণে আপোনালোকে মাস্ক লগাওক আৰু চেনিটাইজাৰ কৰক আৰু সুন্দৰভাৱে নিজকে ঘৰতে ৰাখিবলৈ চেষ্টা কৰক। অতি প্ৰয়োজনতে আপোনালোকে বাহিৰলৈ ওলাই যাব। আৰু আমি নতুন নতুন ভিডিঅ' দি যাম, আপোনালোকৰ সহায় সহযোগিতাৰে আমি আন্তৰিকতাৰে কামনা কৰিম। আহক আপোনালোকে এই চেনেলটি ছাবস্ক্রাইব কৰক, কাষতে থকা বেল আইকন দি টিলিঙাটো একবাৰ ঘণ্টাটো বজাই দিব। উৎপল দাস, KBBK অসম তথা কুৰুবাহী বোকাহাট অসম, এই চেনেলটি আপোনালোকে ছাবস্ক্রাইব কৰক। ধন্যবাদ।